আমাৰ যেটো মানুহখিনি মানসিকতাটো হলি গভৰ্ণমেণ্ট চাকৰি চাকৰি মানসিকতাটো থকাৰ কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ যিবিলাক এণ্টাৰপ্ৰিনৰশ্বিপ এক্টিভিটি বা কনচালটেঞ্চি হওক বহুত কম মানুহ ওলাই আহে। আজি আপুনি যদি চাই যে লেণ্ড এগুৱেশ্যনৰ ক্ষেত্ৰত মই দেখিছোঁ যে আমাৰ আজি 10 বছৰ 11 বছৰ কাম কৰি থকাৰ পিছতো এতিয়ালৈকে ছেকেণ্ড অসমৰ লেণ্ড এগুৱেশ্যনৰ কোনো নাই আজিৰ তাৰিখত। সেইকাৰণে তাৰ সুযোগটো লৈ পেলাই এতিয়া বাহিৰা প্ৰতিষ্ঠান আহি পেলাই অসমত লেণ্ড এগুৱেশ্যনৰ কাম কৰিব লগা হৈছে, সেইটো আমাৰ কাৰণে একচুৱেলি দুৰ্ভাগ্য। আজি অসম চৰকাৰৰ যদি আপুনি যিকোনো এজন বিষয়া লৈ লওক, 1.5 লাখ টকা দৰমহা পোৱা মেক্সিমাম আপুনি পাব চাগে, কিন্তু আমাৰ কনচালটেঞ্চিত আমাৰ 1.5 লাখ পোৱা মানুহ শ শ আছে। তাৰ বাবে কি কি কৰিব লাগিব, পন্থা কি কি আছে, ৰেজিষ্ট্ৰেশ্যন ক'ত কৰিব লাগিব বা এই চৰকাৰী বিজ্ঞাপনবোৰ ক'ত ক'ত উপলব্ধ হয়, তাৰ বাবে আবেদন কেনেকৈ কৰিব লাগিব? নমস্কাৰ, এটা নতুন ভিডিঅ'ৰ মাজত আপোনালোকক স্বাগতম জনাইছোঁ। মই প্ৰাঞ্চল। আজি মই এনে এজন ব্যক্তিৰ কাষলৈ আহিছোঁ যিজন ব্যক্তিয়ে গভৰ্ণমেণ্ট প্ৰজেক্টত কাম কৰি বহু কোটি টকা আজি ৰেভিনিউ আৰ্ণ কৰিবলৈ সক্ষম হৈছে। সেইবাবে মই তেওঁক আপোনালোকৰ কাষলৈ লৈ আহিব বিচাৰিছোঁ মোৰ ভিডিঅ'ৰ জৰিয়তে। মই চিনাকি কৰি দিব বিচাৰিছোঁ দেৱজিত গোস্বামী দাক। নমস্কাৰ। নমস্কাৰ দেৱজিত দা। দেৱজিত, প্ৰথমে কওকচোন, আপুনি আমি জনাত বহুখিনি কাম কৰি আছে। এতিয়া শেহতীয়াকৈ আপুনি আমাৰ যিখন এখন দলং নিৰ্মাণ কৰি আছে শৰাইঘাটৰ কাষতেই ব্ৰহ্মপুত্ৰৰ ওপৰত গুৱাহাটীত, মাছখোৱাৰ পৰা সেইখন হয়তো উত্তৰ গুৱাহাটীলৈকে যাব, সেইখনৰ লেণ্ড এক্যুইজিশ্যনৰ কামখিনিও কৰি আছে উত্তৰ গুৱাহাটীৰ পাৰ্টটোৰ, অলপ বহলাই কওকচোন কেনেধৰণে আপোনাৰ এই জাৰ্ণিটো আৰম্ভ হ'ল? জাৰ্ণিটো মোৰ বহুত পুৰণা। মই 1999ত আছাম ইঞ্জিনিয়াৰিং কলেজৰ পৰা পাছ কৰিছোঁ। 2000 চনত মই গুজৰাটত এটা প্ৰাইভেট কোম্পানীত কাম কৰাৰ পাছত দেখিলোঁ যে নহয়, আগৰ পৰা সৰুৰ পৰা মোৰ মন আছিল নিজে কিবা এটা কৰা, আৰু গুজৰাটত বিশেষকৈ দেখিলোঁ যে গুজৰাটীবিলাকে চবেই নিজেই কাম কৰে, সেই মানসিকতাটো মই দেখিলোঁ। তাতে মই বহুত মানুহ লগ পাইছিলোঁ যোনে সৰু সৰু দোকান দি আছিলে, ভালকৈ ইণ্ডিপেণ্ডেণ্টলি কাম কৰিছে, কিন্তু তেওঁলোকে ৰিলায়েন্সত চাকৰিও পাইছিলে, গতিকে তেওঁলোকৰ মাটি ক্ষতিগ্ৰস্ত হোৱাৰ কাৰণে তেওঁলোকক চাকৰি দিছিলে, কিন্তু তেওঁলোকে চাকৰি বিনিময়ত পইচাটো লৈ পেলাই ব্যৱসায় আৰম্ভ কৰিলে। এই তেনেকুৱা মানসিকতা মানুহবিলাকৰ লগত থকাৰ পিছত মোৰ সৰুৰ পৰা কিছু মন আছিলে, মই গুৱাহাটীত আহি পেলাই নিজে আৰম্ভ কৰিলোঁ। কিন্তু আমি মিডল ক্লাছ ফেমিলি, পইচা পাতি অভাৱ অনাটনৰ কাৰণে কষ্ট হ'ল, বহুত সময়ত কষ্ট কৰি পেলাই গভৰ্ণমেণ্টৰ কাম পাবৰ কাৰণে বহুত নীতি নিয়ম থাকে, সেইবিলাক কৰোঁতে কৰোঁতে মোৰ বহুত সময় লাগিলে। সময় লাগিলে যদি পিছে পৰে, কিন্তু আহি পেলাই আমাৰ কামখিনি আমি কৰিব পাৰিলোঁ। বৰ্তমান যোৱা 10টা বছৰে মই লেণ্ড এক্যুইজিশ্যন এক্সপাৰ্ট হিচাপে গভৰ্ণমেণ্টৰ লগত বিভিন্ন প্ৰজেক্টত কাম কৰি আছোঁ। ছ'চিয়েল ইম্পেক্ট এছেচমেণ্ট, এনভাইৰমেণ্টেল ইম্পেক্ট এছেচমেণ্ট, এইবিলাক আমি কৰি দিওঁ। বিভিন্ন যিবিলাক ছ'চিয়েল ছেফগাৰ্ড ফ্ৰেমৱৰ্ক ডকুমেণ্ট থাকে, বেচিকেলি এইবিলাক যিবিলাক এক্সটাৰ্নেলি এডেড প্ৰজেক্টছ, জেনেৰেলি ৱৰ্ল্ড বেংক প্ৰজেক্ট ফাণ্ডেড প্ৰজেক্ট, এছিয়ান ডেভেলপমেণ্ট বেংক ফাণ্ডেড প্ৰজেক্ট, আছাম ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট, এছিয়ান ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট ফাণ্ড প্ৰজেক্ট, নিউ ডেভেলপমেণ্ট বেংক ফাণ্ডেড প্ৰজেক্ট, বা এনেকুৱা ধৰণৰ প্ৰজেক্টছবিলাকত বিভিন্ন ধৰণৰ ছ'চিয়েল আৰু এনভাইৰমেণ্ট পাৰ্টটো চাব লাগে। তাৰ বহুত ফ্ৰেমৱৰ্কছ বনাব লাগে, ডকুমেণ্টছ বনাব লাগে, লগতে লেণ্ড এক্যুইজিশ্যন পাৰ্টটো চাই দিব লাগে। আমি তেনেকৈ ষ্টেট হাইৱে, আছাম PWDৰ লগত ষ্টেট হাইৱে আমি কাম কৰিছিলোঁ। এতিয়া বৰ্তমান আমি যোৱা 2টা বছৰৰ পৰা লেণ্ড এক্যুইজিশ্যন আৰু ৰিছেটেলমেণ্টৰ কামটো চাই আছোঁ। এইটো আপোনাৰ ভৰলুমুখৰ পৰা যিখন উত্তৰ গুৱাহাটীলৈ দলং হৈছে, সেই দলংখনৰ চাই আছোঁ। দলংখন 1080 মিটাৰৰ দলং হ'ব, কিন্তু তাৰ লগত সংলগ্ন এটা হাইৱে হ'ব। হাইৱেটো এৰাউণ্ড 6 কিলোমিটাৰ লেংথ, আৰু এইটো 6-লেন ব্ৰিজ হ'ব, যে অসমৰ প্ৰথম 6-লেন ব্ৰিজ। এই 6-লেন ব্ৰিজ হ'বতে ৰাস্তাটো 6-লেন কানেক্টিভিটি হ'ব। এই 6-লেনত কি হ'ব, লেণ্ড এক্যুইজিশ্যন হৈছে, এৰাউণ্ড 550 ফেমিলিজ আছে নৰ্থ গুৱাহাটী উত্তৰ পাৰে, যাৰ লেণ্ড আৰু বিল্ডিং আৰু বিভিন্ন ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ তেওঁলোকৰ ক্ষতি হৈছে। এই গোটেই ক্ষতিপূৰণৰ কামখিনি আমি DC অফিচ কামৰূপৰ লগত লাইজনিং কৰি পেলাই, PWDৰ লগত লাইজনিং কৰে, আৰু বিভিন্ন যিবিলাক লাইন ডিপাৰ্টমেণ্ট, যেনেকৈ ইলেক্ট্ৰিক পোল শ্বিফটিং, APDCL, পাব্লিক হেলথৰ স্কিমছবিলাক, BSNLৰ টাৱাৰ থাকে, এই ফৰেষ্টৰ গছ থাকে, এনেকুৱা ধৰণৰ স্কিম গোটেইখিনিৰ লগত, ডিপাৰ্টমেণ্টৰ লগত লাইজনিং কৰি এই কামখিনি আমি নিয়াৰিকৈ কৰিবৰ কাৰণে কৰি দিওঁ। আৰু আমি জানি ভাল হ'ব যে 2টা বছৰতে প্ৰায় আমি 555 ঘৰমান মানুহক আমি ক্ষতিপূৰণ দিব, উচিত ক্ষতিপূৰণ তেওঁলোকে পালে, আৰু তেওঁলোকে বৃহত্তৰ স্বাৰ্থত তেওঁলোকে মাটিখিনি এৰি দি পেলাই আজি আমাৰ ব্ৰিজৰ ৰাস্তা কামখিনি সম্পূৰ্ণ হ'ল। আৰু এই ক্ষতিপূৰণ দিয়াৰ লগতে আমি বিভিন্ন ধৰণৰ লাইভলিহুড এছপেক্টতো আমি তেওঁলোকক ট্ৰেইনিং দিয়াইছোঁ, ৰিহেবিলিটেশ্যন ৰিছেটেলমেণ্টৰ কাৰণে তেওঁলোকক দিয়া হৈছে, বিভিন্ন ধৰণৰ কেপাচিটি বিল্ডিং, লগতে যেনেকৈ ফাইনেন্সিয়েল ছাপৰ্ট দিয়াৰ লগতে আমি এই পইচাটো কি ধৰণে খৰচ কৰিব, কেনেকৈ খৰচ কৰিব, সঠিক তাৰ কি ইউজ কেনেকৈ কৰিব, যাতে ইয়াৰ পৰা তেওঁলোকে এটা ৰেভিনিউ আৰ্ণ কৰিব পাৰে, এনেকুৱা ধৰণৰ কিছুমান স্কিল ট্ৰেইনিঙো তেওঁলোকক দিয়া হৈছে। বিভিন্ন ধৰণৰ এনেকুৱা কাম আমাৰ চলি আছে। আৰু মানে বেচিকেলি যদি আমি দেৱজিতা ক'বলৈ যাওঁ, আপোনালোকৰ এইটো হৈছে এটা কনচালটেঞ্চি ফাৰ্ম, মানে আপোনালোকে গভৰ্ণমেণ্টৰ প্ৰজেক্টবোৰত কাম কৰে। আৰু মই যিখিনি জানো যে লেণ্ড এক্যুইজিশ্যনৰ এই ছেক্টৰটোত বহু বহিৰাগত প্ৰতিষ্ঠান আছে, তেওঁলোকে বহু কাম কৰি আছে, কিন্তু থলুৱা হিচাপত, অসমীয়া হিচাপত
কাম করা ব্যক্তি আপনার প্রতিষ্ঠানটি আপনার হয়তো বহু অসমীয় মানুষ জড়িত আপনি বহুতক চাকরি দিবল সক্ষম হয়েছে বহু নিবনায় সংস্থাপনও লাভ করেছে এই ইমান কম অসমীয় মানুষ এই সেক্টরটকে ওলাই আছে এই কনসালটেন্সির ক্ষেত্রত বিশেষকৈ ল্যান্ড অ্যাকুইজিশনের এই কনসালটেন্সির ক্ষেত্রত হয় অকল লেণ্ড একুইজিশন বুলিয়ে লেণ্ড একুইজিশন এইটো এটা নিউ কনসেপ্ট বিশেষকৈ গভৰ্ণমেণ্টে বাকী কামবিলাকতো লেণ্ড একুইজিশন হয় গভৰ্ণমেণ্টৰ নিজৰ ছেটআপ মতে কৰে কিন্তু যিবিলাক এক্সটাৰ্নেলি এডেড প্ৰজেক্টছ খৰটকীয়াকৈ হ'বৰ কাৰণে আৰু যাতে মানুহবিলাকৰ যিবিলাক তেওঁলোকৰ গ্ৰিভেঞ্চেছবিলাক থাকে দুখ থাকে সেইখিনি যাতে খুব সুন্দৰভাৱে নিয়াৰিকৈ কৰি দিয়া হয় সেইকাৰণে যিবিলাক এক্সটাৰ্নেলি এডেড প্ৰজেক্টছ ৱৰ্ল্ড বেংক ইত্যাদি তেওঁলোকে বিচাৰে যে ছ'চিয়েল পাৰ্টটো খুব গুৰুত্ব সহকাৰে লোৱা হয় সেইকাৰণে আপোনাৰ থাৰ্ড পাৰ্টি আমাৰ নিচিনা কিছুমান কনচালটেঞ্চি ফাৰ্মক দিয়া হয় হয় আপুনি কোৱাৰ নিচিনাকৈ এইটো এটা সঁচা কথা যে আমাৰ যিটো মানুহখিনিৰ মানসিকতাটো হ'ল কি গভৰ্ণমেণ্ট চাকৰি চাকৰিৰ মানসিকতাটো থকাৰ কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ যিবিলাক এণ্টাৰপ্ৰিনাৰশ্বিপ এক্টিভিটি বা কনচালটেঞ্চি হওক বহুত কম মানুহ ওলাই আহে আজি আপুনি যদি চাই যে লেণ্ড একুইজিশ্যনৰ ক্ষেত্ৰত মই দেখিছোঁ যে আমাৰ আজি 10 বছৰ 11 বছৰ কাম কৰি থকাৰ পিছতো এতিয়ালৈকে ছেকেণ্ড অসমৰ লেণ্ড একুইজিশ্যনৰ কোনো নাই আজিৰ তাৰিখত সেইকাৰণে তাৰ সুযোগটো লৈ পেলাই এতিয়া বাহিৰা প্ৰতিষ্ঠান আহি পেলাই অসমত লেণ্ড একুইজিশ্যনৰ কাম কৰিব লগা হৈছে সেইটো আমাৰ কাৰণে একচুৱেলি দুৰ্ভাগ্য কথা আমি যে চাওক আমি আমি আমাৰ মেন পাৱাৰ ৰিচোৰ্চেছ কম আছে আৰু অকল লেণ্ড একুইজিশ্যনেই নহয় আমি বিভিন্ন কামত কাম কৰি আছোঁ প্ৰজেক্টত কাম কৰি আছোঁ কাৰণে আমি চব প্ৰজেক্টছ আমি ল'ব নোৱাৰোঁ বা গভৰ্ণমেণ্টৰ কিছুমান নীতি থাকে যে এটা প্ৰজেক্ট শেষ নোহোৱাকৈ নেক্সট প্ৰজেক্টত এংগেজ কৰোৱাটো অকণমান দিগদাৰী হয় যিয়ে হওক কিন্তু আমি বিচাৰোঁ যে বিভিন্ন যিখিনি আমাৰ যুৱচাম আছে যিখিনি শিক্ষিত যুৱচাম এই এই ক্ষেত্ৰত আগবাঢ়িব পাৰে কিয়কি গোটেই প্ৰজেক্টছবিলাকৰ আজিকালি চৰকাৰী কামবিলাকত খুব সুন্দৰ পে'মেণ্ট ষ্ট্ৰাকচাৰ আপোনাৰ পে'মেণ্টছবিলাক খুব ধুনীয়া হয় আৰু আমাৰ যিবিলাক হয় আমি এইবিলাক চব অনাৰিয়াম বেচিছত কৰিছোঁ পাৰ ডে' ছিষ্টেমত থাকে পাৰ মান্থ ছিষ্টেমত থাকে খুব সুন্দৰ এজন চৰকাৰী চাকৰিয়ালে আজি গেজেটেড অফিচাৰে যিটো দৰমহা পায় তাতকৈ আমাৰ কনচালটেঞ্চি ফিজবিলাক প্ৰায় দুগুণ তিনিগুণলৈকে হয় আজি অসম চৰকাৰৰ যদি আপুনি যিকোনো এজন বিষয়া লৈ লওক 1.5 লাখ টকা দৰমহা পোৱা মেক্সিমাম আপুনি পাব চাগে কিন্তু আমাৰ কনচালটেঞ্চিত আমাৰ 1.5 লাখ পোৱা মানুহ শ আছে তো আমি মাহেকত 2টা বা 3টা প্ৰজেক্ট কনচালটেঞ্চি কৰি পেলাই ইণ্টাৰমিডিয়েট ছাৰ্ভিচ দিলে 1.5 লাখৰ পৰা 2 লাখ টকালৈকে আমি আৰ্ণ কৰিব পাৰোঁ খুব সহজে তাতকৈ আপুনি বেছি আৰ্ণ কৰিব পাৰে যদি আৰু অলপমান আপুনি বেছি প্ৰজেক্টছ কৰে তো এই সুবিধাখিনি আছে কিন্তু মানুহখিনি ওলাই আহিব লাগিব এতিয়া চৰকাৰে ঘৰে ঘৰে গৈতো আৰু মানুহ মাতিবগৈ নোৱাৰে আপুনি নিজে আগবাঢ়ি আহিব লাগিব যেতিয়া কামবিলাক ওলাই বিজ্ঞাপন দিয়া হয় এই বিজ্ঞাপনবিলাক আমি চাব লাগিব সঠিকভাৱে এপ্লাই কৰিব লাগিব তাৰ যিটো প্ৰচেছ সেইখিনি ফ'ল' কৰিব লাগিব তেতিয়া আপোনাৰ এই চাকৰি সুবিধাটো পাব মই আপোনাৰ লগতে কৈ থৈ দিছোঁ যে যিকোনো কামৰ এতিয়া আপুনি দেখিছে যে চৰকাৰে নিজৰ তেওঁলোকৰ যিবিলাক মেন পাৱাৰ ৰিক্ৰুইটমেণ্টবিলাক কমাই আনিছে কিয়কি বিভিন্ন ধৰণৰ সময়ত অসুবিধা হয় চৰকাৰী চাকৰিয়াল বুলি লৈ পেলাই দেখিছে যে ইনপুট না মানে আউটপুট নাপায় কমাই আনিছে সেইকাৰণে কি হৈছে গোটেই কামখিনি কামটো গোটেই ঠিকাদাৰক দিয়াৰ লগতে কনচালটেণ্ট অৰ্গেনাইজেশ্যনছবিলাককো ৰখা হৈছে যোনে অভাৰঅল যিটো কৈছে ছুপাৰভাইজ কৰিব মেণ্টৰিং কৰিব মনিটৰিং কৰিব আৰু কণ্ট্ৰেক্টৰক এক্সিকিউট কৰোঁতে তেওঁলোকৰ দুখ ত্ৰুটিখিনি দেখাই পেলাই কামটো সঠিকভাৱে নিয়াত সহায় কৰিব এই কনচালটেঞ্চি ফাৰ্মছবিলাকক জেনেৰেলি প্ৰজেক্ট মেনেজমেণ্ট কনচালটেণ্ট বা প্ৰজেক্ট মেনেজমেণ্ট টেকনিকেল কনচালটেণ্ট এনেকুৱা ধৰণৰ নামাকৰণ কৰা হয় আজি আপুনি এনেকুৱা ধৰণৰ কনচালটেণ্ট অসমৰ এগ্ৰিকালচাৰ বিভাগত চলি আছে PWDত শ শ কনচালটেণ্টে কাম কৰি আছে অৰ্গেনাইজেশ্যনছে কৰি আছে ৱাটাৰ ৰিচোৰ্চত কৰি আছে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টত কৰি আছে আৰ্বান ডেভেলপমেণ্টত আপোনাৰ কাম কৰি আছে বিভিন্ন মিউনিচিপাল বডীৰ লগত কাম কৰি আছে ইয়াৰ পৰিসীমা বহুত ডাঙৰ তো কিন্তু দুৰ্ভাগ্যজনক মই জনাত অসমত ৰেজিষ্টাৰ্ড বা অসমৰ ল'ৰা অনাৰ হোৱাৰ কনচালটেঞ্চি ফাৰ্ম একেবাৰে নগণ্য নাই বুলি যদিও কওঁ তেতিয়াও বেয়া নহয় আজি মই হিচাপ কৰি পেলাই চাইছোঁ যোৱা মাহত মই কিবা এটা ক্ষেত্ৰত চাইছিলোঁ আজিৰ তাৰিখত অসমত প্ৰায় 1.5 হাজাৰ কোটি টকা কনচালটেঞ্চি নামত গভৰ্ণমেণ্ট অৱ আছামে পে' কৰি আছে আৰু এই গোটেই 1.5 হাজাৰ কোটি টকা প্ৰায় গোটেইখিনি পইচাই বাহিৰাগত অনুষ্ঠানলৈকে গৈ আছে কিন্তু তেওঁলোকে যিখিনি কাম কৰিছে ইয়াত কোনো ৰকেট ছায়েন্সৰ কাম কৰা নাই ইয়াত কোনো নতুন কেমিকেল আৱিষ্কাৰ কোনো মলিকিউল আৱিষ্কাৰ কৰা নাই কোনো এনেকুৱা নতুন সৃষ্টি কৰা নাই একেখিনি বস্তুকেই অকণমান সজাই পৰাই পেলাই ধুনীয়াকৈ প্ৰেজেণ্টেশ্যন কৰিছে ছুপাৰভাইজিং এণ্ড মনিটৰিং প্ৰজেক্ট এটা হৈছে কণ্ট্ৰেক্টৰে এক্সিকিউট কৰিব খালি তাক ছুপাৰভাইজ কৰিব লাগে মনিটৰ কৰিব লাগে সেইখিনি কাম কৰিবৰ কাৰণে আমাৰ ইয়াত ইঞ্জিনিয়াৰ্ছ আমাৰ লেণ্ড একুইজিশ্যন এক্সপাৰ্ট ৰিছেটেলমেণ্ট এক্সপাৰ্ট ছ'চিয়েল এক্সপাৰ্ট এনভাইৰনমেণ্ট এক্সপাৰ্ট বায়'ডাইভাৰ্চিটি এক্সপাৰ্ট ইয়াত ৰিভাৰ ইঞ্জিনিয়াৰ আমাৰ ইয়াতে ভৰ্তি হৈ আছে কিন্তু এই তৎসত্ত্বেও আমাৰ মানুহখিনিয়ে আজি সজাগতাটো নাই কাৰণে
আহিব পাৰা নাই আমাৰ কন্ট্ৰেক্টৰ কামত আমি গুৰুত্ব দিওঁ আমাৰ ঠিকা ঠুকুলিত লাগি আছে কিন্তু এই যিটো কনচালটেন্সি এটা এইটো এটা ভাৰ্জিন এৰিয়া হৈ আছে মই কাৰণে বিচাৰিম আমি নিজেও এই এৰিয়াটোত সোমাম বুলি স্থিৰ কৰিছোঁ যোৱা ছমাহৰ পৰা আমি আমাৰ নতুনকৈ কোম্পানী এটাও ফৰ্ম কৰিছোঁ আমি কেইজনমান ইঞ্জিনিয়াৰ্ছ মিলি পেলাই অলৰেডি আমি কিছু ইনিচিয়েটিভ লোৱা হ'ল আমি চাগে খুব সম্ভৱ অহা বছৰৰ শেষৰ আগৰ আৰম্ভণিৰ ফালৰ পৰা আমি এই টেণ্ডাৰ প্ৰচেছত চাগে আমি জড়িত হ'ব পাৰিম যদি আমাৰ গোটেই ক্ৰাইটেৰিয়াছবিলাক ফুলফিল হয় তো মই অনুৰোধ জনাম যে এইটো এৰিয়া একেবাৰে ভাৰ্জিন এৰিয়া কনচালটেঞ্চি দেৰ ইজ হিউজ মানি আপুনি আনবিলিভেবল ইয়াত প্ৰফিট আছে এজন এজনৰ দৰমহা আজিৰ তাৰিখত মই আপোনাক যদি কওঁ গুৱাহাটীত বহি পেলাই অকল কনচালটেঞ্চি কাম কৰি পেলাই দৰমহা হিচাপে পাই আছে এৰাউণ্ড 6 লাখ ৰুপিজ পাৰ মান্থ যিটো এক্সিকিউটিভ ইঞ্জিনিয়াৰ চিফ ইঞ্জিনিয়াৰ দৰমহাৰো তিনিগুণ তো সিমান ধুনীয়া আপোনাৰ দৰমহা পাই আছে কনচালটেঞ্চিত 20-25 দিন 22 দিন কাম কৰি পেলাই সেইকাৰণে সেই বস্তুবিলাকতো আপোনালোকে দিয়ক আজি আপুনি ইঞ্জিনিয়াৰিং পাছ কৰাৰ পিছত যদি আপুনি যিকোনো জেগাত গভৰ্মেণ্ট চাকৰি এটাও কৰে আপোনাৰ দৰমহা 70-80 হাজাৰৰ পৰা আৰম্ভ হ'ব আপুনি 1-1.5 লাখ টকা পোৱালৈকে আপোনাৰ বহু বছৰ গুচি যাব তাৰপিছত আপোনাৰ পষ্টিং ক'ত হ'ব ঠিক নাই ট্ৰেঞ্চফাৰ ক'ত হ'ব ঠিক নাই বিভিন্ন ধৰণৰ আপোনাৰ অসুবিধা থাকিব প্ৰমোশ্যন কেতিয়া হ'ব ঠিক নাই কিন্তু এই যিটো কনচালটেঞ্চি কামত যদি আপুনি জড়িত হয় আপুনি বহুতো সংস্থাপন দিব পাৰিব লগতে আপুনি নিজেও এটা খুব ধুনীয়া আৰ্নিঙৰ লগতে এটা খুব যিটো কয় পজিশ্যন সন্মান আৰ্জন কৰিব পাৰিব কিন্তু এই ছাৰ্ভিচেছবিলাকত খুব সন্মান আছে কিন্তু আপোনাৰ কামটোৰ ওপৰতে ডিপেণ্ড কৰি ডিপাৰ্টমেণ্টৰ গোটেই আপোনাৰ যিটো পাৰফৰ্মেঞ্চ নিৰ্ভৰ কৰিছে সেইকাৰণে আপোনালোকক সকলোৱে কণ্ট্ৰেক্টৰ পৰা আৰম্ভ কৰি বিভাগে সকলোৱে সেই সন্মানটো দিব সেই সন্মানটো আপুনি পাব লগতে আপোনাৰ পইচাটো আছে কিন্তু আপুনি কামটো কৰিব লাগিব কাৰণে মই অনুৰোধ জনাম যিখিনি শিক্ষিত ইঞ্জিনিয়াৰ্ছ বা এইটো লাইনৰ কাম কৰা মানুহ এনভাইৰনমেণ্ট ছ'চিয়েল ছেক্টৰ তেওঁলোকে যাতে এনেকুৱা ধৰণৰ কামত আগভাগ লয় বৰ সুন্দৰ কথা কিন্তু দেৱজিতা মই এইখিনিতে জানিব বিচাৰিছোঁ যে কোনোবাই যদি আমাৰ ভিডিঅ'টো অলপ দীঘল হৈছে কিন্তু ইনফৰ্মেশ্যনখিনি বৰ দৰকাৰ যে কনচালটেঞ্চি গঠন কৰিব বিচাৰিছে তাৰ বাবে কি কি কৰিব লাগিব পন্থা কি কি আছে ৰেজিষ্ট্ৰেশ্যন ক'ত কৰিব লাগিব বা এই চৰকাৰী বিজ্ঞাপনবোৰ ক'ত ক'ত উপলব্ধ হয় তাৰ বাবে আবেদন কেনেকৈ কৰিব লাগিব থুলমূল আভাস এটা দি দিয়ক কিন্তু মই এইখিনিতে কওঁ যে দেৱজিতাৰ ইমেইল আইডিটো মই ডেছক্ৰিপশ্যনত দি দিম আপুনি যিসকলৰ ইচ্ছুক যিসকলৰ ইচ্ছা আছে এই লাইনত আহিবলৈ তেওঁলোকৰ পোনপটীয়াকৈ কথা পাতি ল'ব পাৰে মই ইয়াত ইনফৰ্মেশ্যনখিনিহে আপোনালোকক দিছোঁ থুলমূল ইনফৰ্মেশ্যন আপুনি কামৰ স্ক'পছবিলাকৰ ওপৰত ডিপেণ্ড কৰিব আপোনাৰ কেনেকুৱা ধৰণৰ ৰেজিষ্ট্ৰেশ্যন ৰিকুৱাৰমেণ্ট হ'ব এইটো গভৰ্মেণ্টৰ ফালৰ পৰা দিয়া হয় কিন্তু জেনেৰেলি বিগাৰ যিখিনি ডাঙৰ কনচালটেঞ্চি কাম হয় সেইখিনিত আপোনাৰ কোম্পানীৰ ৰেজিষ্ট্ৰেশ্যন লাগিব মিনিমাম কিছু কাম কৰা অভিজ্ঞতা লাগিব সেইকাৰণে আপুনি কোম্পানীৰ ৰেজিষ্ট্ৰেশ্যনটো কৰাৰ পাছত মই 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 ছাজেশ্যনটো দিম যে প্ৰথমতে আপুনি আপোনাৰ কেপাচিটিত আপুনি কামটো নাপাব মিনিমাম 3-4টা প্ৰজেক্ট কৰাৰ পিছতহে আপুনি টেকনিকেলি এপ্লাই কৰিব মানে এলিজিবল হ'ব সেইকাৰণে সদ্যহতে আপুনি বাহিৰা কোনোবা কোম্পানীৰ লগত টাই আপ কৰি পেলাই যে আপুনি লোকেল ছাপৰ্টটো আপুনি দিব আৰু তেওঁলোকৰ যিটো এক্সপাৰ্টিজ আপুনি ইউজ কৰিব এনেকুৱা ধৰণৰ এটা টাই আপ কৰি পেলাই আপুনি ছিষ্টেমটোত সোমাওক প্ৰথমতে এবছৰ দুবছৰ কৰাৰ পিছত যেতিয়া আপোনাৰ নিজৰ কোম্পানীৰ এই ক্ৰেডেনশ্যিয়েলছখিনি গোট খাব তেতিয়া আপুনি পৰৱৰ্তী কালত আপুনি নিজে ইণ্ডিপেণ্ডেণ্টলি কাম এপ্লাই কৰিব পাৰিব সৰু সৰু যিবিলাক প্ৰজেক্ট আছে তাত কিছুমানত আপোনাৰ জেনেৰেল ফাৰ্মেও এপ্লাই কৰিব পাৰে বহুত বেছি ক্ৰাইটেৰিয়াৰ কথা নাহে ছ'চাইটি ৰেজিষ্ট্ৰেশ্যনৰ আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ কাম কৰিব পাৰে যিকোনো কাম কোম্পানী এটাই কৰিব পাৰে এইখিনি ছ'চাইটি ৰেজিষ্ট্ৰেশ্যনৰ কামখিনিও কৰিব পাৰে খালি টাৰ্ণ অভাৰ লৈ পেলাই কামৰ পৰিসীমা লৈ পেলাই কথাবিলাক বেলেগ বেলেগ কিন্তু যিকোনো ছ'চাইটি ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে বিভিন্ন ধৰণৰ কাম কৰিব পাৰে 1-2 কোটি টকালৈকে কাম কৰিবৰ কাৰণে আপুনি ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন হ'লেই হ'ল পাৰ্টনাৰশ্বিপ ফাৰ্ম কৰিব পাৰে লিমিটেড লাইবিলিটি কোম্পানী ফৰ্ম কৰিব পাৰে কোঅপাৰেটিভ ছ'চাইটি যদি আপুনি ফাৰ্মাৰ্ছ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন কৰে সেই এগ্ৰিকালচাৰ ছেক্টৰত যায় হৰ্টিকালচাৰ ছেক্টৰত যায় সেনেকুৱা ধৰণৰ কৰিব পাৰে স্ক'প আপোনাৰ বিভিন্ন ধৰণৰ আছে গভৰ্মেণ্টৰ ষ্টাৰ্টআপ বিভাগ আছে তাত গৈ পেলাই আপোনালোকে দিহা পৰামৰ্শ ল'ব পাৰে বা আমাৰ ক্ষেত্ৰত আমাকো যোগাযোগ কৰিব পাৰে আমি বিনামূলীয়া আপোনালোকক যেনেকুৱা ধৰণৰ সহায় সহযোগিতা লাগে এটলিষ্ট গাইডেঞ্চটো দিব পাৰিম কিন্তু মোৰ অনুৰোধটো যে সময় দেৰি নকৰি আজিৰ তাৰিখত অসমত এতিয়া যিটো জোৱাৰ আহিছে ডেভেলপমেণ্টৰ বিভিন্ন ধৰণৰ আঁচনি আহিছে মুখ্যমন্ত্ৰী মহোদয়ৰ যিটো মানে ইনিচিয়েটিভত বিভিন্ন ধৰণৰ আঁচনি লোৱা হৈছে ডেভেলপমেণ্টৰ ক্ষেত্ৰত বিশেষকৈ তাত আপোনালোকে আগভাগ লওক চাকৰিৰ পিছে পিছে নুঘূৰি আপুনি এনেকুৱা ধৰণৰ কামত যদি যাব পাৰে ইয়াত গোটেইখিনি পাব আৰু 5 বছৰ পিছত বা 10 বছৰ পিছত আজি যদি আপুনি ষ্টাৰ্ট কৰিছে তেতিয়া আপুনি গম পাব যে সঁচাকৈ মই জীৱনত এটা খুব ভাল সিদ্ধান্ত লৈছিলোঁ ইট মাইট বি টাফ ফৰ ফিউ ডেইজ অৰ ফৰ ফিউ ইয়াৰ্ছ কিন্তু ইন দ্য লং ৰাণ আপোনাৰ বহুত বেনিফিট হ'ব বৰ সুন্দৰ কথা আৰম্ভণিতে অলপ জটিল হ'ব পাৰে কিন্তু সেই আৰম্ভণিৰ জটিলতাখিনি
ভৱিষ্যতৰ বাবে আপোনাৰ সুখৰ এটা সাধন হ'ব পাৰে আৰু সেইটো দেৱজিৎ দাই বৰ সুন্দৰভাৱে বৰ্ণনা কৰিলে দেৱজিৎ আপোনাক অশেষ ধন্যবাদ জনাইছোঁ এইখিনি সময় আমাক দিয়াৰ বাবে আৰু মই ইমেইল আইডিটো দিম দেৱজিৎ দাৰ ডেছক্ৰিপশ্যনত কি আপোনালোকে যোগাযোগ কৰক লগতে তেওঁ যিখিনি কৌশলৰ কথা ক'লে কেনেধৰণে আপোনালোকে আগবাঢ়িব পাৰিব সেইখিনি অৱলম্বন কৰক পৰৱৰ্তী সময়ত এনে বহু ভিডিঅ' আপোনালোকৰ বাবে আনি থাকিম আজিলৈ বিদায় লৈছোঁ বাই বাই।